হে সময়ৰ শেষত, এই সময়ৰ লগত নমামিছ জীৱনত আজি সংযোজিত হ'ল সম্ভাৱনা আৰু নতুন প্ৰত্যাশাৰে পূৰ্ণ এটা নতুন বছৰ। এই বিশেষখনত নমামিক উপজাদিনৰ হিয়া বৰা শুভকামনা জনালোঁ। মাতৃ জীয়ৰীৰ মাজত সুদীৰ্ঘ ছয় বছৰীয়া এক মধুৰ সম্পৰ্ক আৰু এই সম্পৰ্কৰে তৃপ্ত এগৰাকী মাতৃৰ মমতাৰ পূৰ্ণ অনুভৱবোৰ আজি নমামিৰ উপজাদিনৰ বিশেষখনত অকণমান অনুধাৱন কৰাৰ সুযোগ লাভ কৰি ধন্য হওঁ। মই সুখৰ সন্তুষ্টি লভোঁ যেতিয়া অনুভৱ কৰোঁ যে নমা আৰু মোৰ মাজৰ মাতৃ জীয়ৰীৰ সম্পৰ্কবোৰতকৈ সময়ৰ গভীৰতাত বন্ধুত্বৰ সম্পৰ্ক ক্ৰমশ অধিক প্ৰভাৱিত কৰিবলৈ ধৰিছে। নমামী আৰু মোৰ মাজত অতিবাহিত সময়ৰ মন্থনত এই অনন্য উপলব্ধিবোৰে সঁচাকৈয়ে মোৰ জীৱনক উপলব্ধি গভীৰৰ পৰা গভীৰতালৈ লৈ গৈছে। নমামীৰ মাজত এগৰাকী প্ৰিয় বান্ধৱীৰ অনুভৱসমূহ লাভ কৰাটো মোৰ বাবে সঁচাকৈয়ে যে এটা কিমান ডাঙৰ প্ৰাপ্তি, সেই কথা ভাষাৰে বৰ্ণনা কৰিব নোৱাৰোঁ। এতিয়া যে মোৰ জীৱনৰ ভাল আৰু বেয়া সময়বোৰ তাইৰ সৈতে অতিবাহিত কৰিব পাৰিছোঁ, সুখ দুখবোৰ ভগাই ল'ব পাৰিছোঁ আৰু সময় বাগৰাৰ লগতে মই সুখী হোৱাকৈ মোৰ মনৰ অনুভৱবোৰ তাই এতিয়া বাৰুকৈ অনুভৱ কৰিব পৰা হৈ আহিছে। নমামী মোৰ জীৱনলৈ অহাৰে পৰা অতি কম সময়ৰ ভিতৰতে এগৰাকী সঁচা বান্ধৱী সম জীয়ৰীৰ সম্পৰ্ক গঢ়ি তোলাটো মাতৃ হিচাপে মোৰ বাবে এক অনন্য আৰু অতুল্য উপহাৰস্বৰূপ আৰু এটা অত্যন্ত সুখৰ অনুভৱ যে জন্মৰ পৰা আজি পৰ্যন্ত বিভিন্ন ক্ষেত্ৰত তথা বিভিন্ন প্ৰেক্ষাপটত বহু মনে মিলা বন্ধু বান্ধৱীৰ সান্নিধ্য লাভ কৰিছোঁ। কিন্তু নমামীৰ অনুভৱবোৰ মোৰ বাবে সুকীয়া তথা ব্যতিক্ৰম, কাৰণ তাই মোৰ পৰাই সৃষ্টি হোৱা জীয়ৰীৰূপী মোৰ আটাইতকৈ প্ৰিয় তথা সঁচা বান্ধৱী। এই বিষয়খনত নমামীৰ সুন্দৰ জীৱন আৰু দীৰ্ঘায়ু কামনাৰে আপোনাৰ চবৰ পৰা একাঁজলি মৰম আৰু আশীৰ্বাদ কামনা কৰিলোঁ।